ঘণ্টা লগাই দেহিয়া দুজনীয়ে পাত নাচো লগা লগা একদম ডাঙৰকে ঘণ্টা লগা দুইজনীয়ে পুৰা একদম হিন্দী ঘণ্টা লগা জীয়ৰীকে এই ৰেডিঅ'টো পঢ়া টেবুলতে লগাই পেলাইহে মই পঢ়ি থাকো তেনেকে পৰীক্ষা দিবলৈ গৈ ফাৰ্ষ্ট ডিভিজন পাইছিলো হে আমি চেনিবা শাহুৱেকে বোৱায়েকে কাম বন এদায় কৰি অকণমান ফূৰ্তি কৰিলোৱে তাতেনো তোৰ ইমান নজৰ লাগিলে নে মুঠতে আমি শাহুৱে বোৱাৰীয়ে আমি মুঠতে নাচিম বুলিছো নাচিমেই তোৰ ছোৱালীয়ে পৰীক্ষা দিয়ে দিয়ক দে আমি তেনেকে পঢ়ি পেলাই মোৰ ছোৱালীও তেনেকে পঢ়িয়ে পাছ কৰি গৈছে মোৰ ল'ৰায়ো তেনেকে হে তেনেকে পঢ়ি পেলাই পাছ কৰিছে বি এ পাছ কৰিছে হে ইমান মোৰ ভাতিচোন আগৰ পৰা তেনেকে ডেকটো লগাই থাকে মইচোন আগৰ পৰা ফূৰ্তি পাই মানুহ ফূৰ্তি কৰিয়ে থাকো এতিয়া বোৱাৰী দুজনী পালো তাইও অকণমান ফূৰ্তি কৰে মোৰ লগতে কেনেবাকে যদি মোৰ ছোৱালী আকৌ খেল কৰিবলৈ হয় নহয় আপোনালোকৰ বোৱাৰীয়েককে আৰু শাহুৱেককে মই যদি পুলিচত দিব নোৱাৰো মোৰ নামো মিনতি নহয় চাই ল'ব এই হ'ব হ'ব দিয়া তোমাৰ জীয়েৰ কথা মই আগতে জানো সেইজনী এনেও মই কথা তাই গান নেলাগে তাই গান নবজালেও তাই এনেও ফেল কৰিব ফেল কৰিবই মই জানোৱেই মোৰ ছোৱালীকে কেথা বুলি ক'বলৈ আহিছে মোৰ ছোৱালীয়ে ফাইভৰ পৰা ছিক্সলৈকে ফাৰ্ষ্ট ডিভিজন ফাৰ্ষ্ট ডিভিজন আছে ইমান দিন খানে আপোনালোকক অ পৰি তোমাৰ লাজ লগা নাই হা এই কেঁচুৱা এটাও হ'ল তোমাৰ এই শাহুৱেকৰ লগত ঢিন্তলো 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 চি চি লাজ লাগিছে আমি কিবা কৰো আমাৰহে কথা সেইটো আমাৰ দৰকাৰ নাই নহয় হে মই বোৱাৰী মই মোৰ মতে ৰাখিছো হবই পঢ়িব পাৰিব মুঠতে আপুনি এখন ঘৰৰ পৰা ওলাই যাওক মিছা মিচিকে আমি নাচি আছিলো হয় নে বোৱাৰী আৰু আমাৰ ল'ৰায়ো সেই বোৱাৰী আনিলে আমাৰ কিন্তু বোৱাৰীজনী কেনেবা ঢিন্তলত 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 নহয় দেই আমি চিধা কৈ থৈছো নেলাগে বোলো তুমি চাদৰ মেখেলা পিন্ধিব লাগিব বুলি কোনো কথা নাই যি মন যায় বোলো তাকে পিন্ধিব বোলো মোৰ বোৱাৰী মই মাতিম মোৰ কথা বোলো তেনেবাকে যদি আজিৰ পৰা যদি ডাঙৰ ডাঙৰকে হোম থিয়েটাৰ লগাই নহয় হোম থিয়েটাৰ চুম থিয়েটাৰ ভাঙিম ভাইজনীকে জোকাই ল'লে এবাৰো পাছ কৰিবই নোৱাৰিলে যিজনীয়ে পাছ কৰিলেহেঁতেন সেইজনীয়ে একেবাৰতে পাছ কৰিলেহেঁতেন এতিয়া আকৌ মোৰ ভাত গানটো বজাই দেখি মোৰ আৰু বোৱাৰীৰ লগত মিল দেখি তাই চকুত একেবাৰে টোপনি নাই নহয় এই মহা পেট কুলি তাই বোৱাৰীকা লিখিয়া আমাৰ বোৱাৰী নহয় নহয় তেনেকুৱা হে তাই বোৱাৰীজনী আৰু দীঘলকে উৰণিখন ল'ব দীঘলকে উৰণিখন ল'লেই নহ'ব নহয় ডাঙৰকে ফুট এচটা লৈ পেলাই চৰিত্ৰহে ভাল হ'ব লাগিব চৰিত্ৰ ভাল হ'বহে কথা দৰকাৰ নাই নহয় মৰমৰ ভদ মৰম ল'বা শ্ৰীকৃষ্ণৰ বাহিতি সদায় মনত পৰে তোমাৰ হাঁহিটি আৰুনো কি লিখিম লেপ তুলি বেড কভাৰ তুমি মোৰ প্ৰথম লভাৰ চিঠি উত্তৰ পাম বুলি আশা থাকিল এইনো ভোন ভোনকে কি চিঠি উত্তৰ পাম বুলি কি লিখিছে আইঅ' লোকৰ মানুহ এঘৰত মই গৈ পেলাই হোম থিয়েটাৰ লগোৱাৰ কাৰণে কিমান কাজিয়া লাগি থৈ আহিছো এই কাজি ভালকে দিম ৰ ঐ ছালী এইবোৰ কি লিখিছে চাওঁ চাওঁ কোন আহিছে প্ৰশ্ন মৰমৰ ভদ্ৰ ঐ
এইটো ভদক হেতা কৈছো কৈ নলিনী পিতাক ভদলি ৰাম ৰাম সেইটো মদাহী সেইটো মদাহী দিনে ৰাতিয়ে মদা ভাল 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 পঢ়াতে মন এতিয়া পইচা সি মোকো ভাল পাইছিলে অ শ্ৰীকৃষ্ণ বোলে বাহিতি বোলে তোমাৰ মুখত মুখৰ বোলে হাঁহিটি কিবা ঐবো কি লিখিছে তুলিবে এতকৈ ভাল তুমি মোৰ হেনো প্ৰথম লভা তই তই প্ৰথম লভা কিমান টাকা ভাল পালি দেখিছো নহয় আৰু চা এইবোৰ এইবোৰ কি হয় তোৰ পঢ়া টাইমত চা তোৰ কাৰণে মই সেই বোৱাৰী ছোৱালী গালি খাই আহিছো হোম থিয়েটাৰ লগোৱাৰ কাৰণে কেনেবাকে যদি সেইবোৰ খুইদেউহঁতে গম পাই কিমান লাজ পাম বাৰু পঢ়া টাইমত পঢ়িব নোৱাৰ সেইবোৰ ভদ তই ভদৰ লগত তোৰ কি আছে মই দেখিছো তোৰ নলিনী পিতাক ভদৰ লগত তোক চা তোৰ মুখৰ সৈতে চাপটা বেলেগ কৰি দিম তই সেই বেলেগ ল'ৰা এটা ভাল পাব নোৱাৰিলি হা সেই জাকৈছো কৈ ভদক ভাল পাবলৈ আহিছ বেলেগ কেলে ধনী মানুহৰ ল'ৰা এটা ভাল পাব নোৱাৰিলি সেইটো মদ আহি হয় সেইটো মদ জোৱাৰ চব খেলে হা আগতে মুখে ভাল পাইছিলে এই মুখ নেপাই মোৰ ছোৱালীৰ লগত লাগিলে সেই কুকুৰ পোৱালিটোৱে তাকো মই দিম নহয় ভালকে দিম ৰ যামে মই ভদলে ভদলে মোক নিম বুলি কৈছে মই যামেই তালে যা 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 ভদলে তই এতিয়াই যা কিন্তু খালি ভদৰ ঘৰত খাব নোৱাৰি মোৰ আকৌ এখন ঘৰলে নাহিবি আকৌ মই আকৌ খাই যাবি আকৌ ভদলে যায় খোৱাবহি মোক অ এই মিনতিহঁতৰ ঘৰত মানে সেই জীয়েকে মানে ভদৰ লগত লাগিলে এইবাৰ সেইখিনি চলি আছে হে ইপিনে মিনতিয়ে কৈছে জীয়েক হেনো পঢ়া টেবুলৰ পৰা নুঠি মোৰ ঘৰত আকৌ টেপ লগোৱাৰ কাৰণে গান লগোৱাৰ কাৰণে তাই জীয়েক হেনো ফেইল কৰিব সিপিনে আকৌ ল'ৰা ভাল পাবলৈ ল'লেই সিপিনে জাকৈ চুকা ভদৰ নলিনী পিতেকক মই এতিয়াই গৈ সেই নলিনীক ক'বগৈ লাগিব আই তহঁতৰ বোলো ভদৰে বোলো হে এই মিনতি জীয়েকক ভাল পায় কোনদিনাখনি বোলো ঘৰতে আনি সোমোৱাই থ'বহি গম পাব বোলো মই যাওঁৱেই ৰখি নাথাকো আই নলিনীৰ ওচৰলৈ যাওঁগৈ ঐ ভদৰ জহনী যোৱাটো সতচি হোৱাটো মৰিব নেদেখা তোৰ জহনী যোৱাটো কেনেকৈ গ'ল জানো খৰিকিডাল মই আনিবলৈ গ'লো কথা নুশুনাই দিছে নাই দিনটো সেই ঘূৰি ঘূৰি ফুৰি অলপ অলপ কৰি গৈ ৰাতিটো সেই মদ খাবলৈ লৰ মাৰিব বাপেকটো সেইকেই মদ আহি যাব এইবোৰ তোক দেখিবলৈ মনো যা হ'ল এতিয়া মই কেনেকৈ জুই জ্বলাম যাওঁ চাওঁ কেৰাচিন তেলত কেৰাচিন তেল তাৰমানে নাই দোকানত কেৰাচিন তেল নিদিয়ে নালিনী ঐ কি খাইছ এই কি কৰিবি আই অ গছতে চেনিকল একদম পকি একদম ৰদি পৰি গ'লগে মই বোলো আমাৰ ঘৰত কোনো খাওঁতা নাই চেনিকল মই বোলো চেনিকল কেইটামান আছিলে পটককে বোলো গৈ পেলাই নলিনী খাই আহোগে অ খুইদ অ কলকিটা দেখি মোৰ হাঁহিয়ে উঠিছে কাগজত লগাই লগাই কেনেকৈ জুই জ্বলাব মনে নাযাওঁ কথা নুশুনিলে কিমান দিগদাৰ হৈছে খৰি আমাৰ বিচাৰি চাই উপাত একদম ভাত দি দিম উগাল চুবাই চুবাই ৰাতিলৈকে দিন দুপৰলৈকে ঘূৰি ঘূৰি কাম বন নাই এইবোৰ তাকেহে সেয়াই সেয়াই পিতেৰ সেইবোৰ কথা তই এতিয়া হেৰি কৈছ আৰু কিছুমান কথা শুনিবলৈ হ'লে হে চকু কপালত উঠিব গম পাৱনে হৈছে অ মিনতি জীয়েকক তহঁতৰ ভদৰে ভাল পায় অ আজি আকৌ তাকে মই আমাৰ ঘৰ ইপাৰ সিপাৰে নহয় জানো মাকে জীয়েকৰ মাজত তুমুল কাজিয়া কাজিয়াত আকৌ মই শুনিছো মাকে মানে কৈছে আৰু মিনতি কথা কৈছে মিনতিয়ে কৈছে জীয়েকক অ ভদৰ বোলে ভাল পাওঁ বোলে জাকৈ চুকৰ বোলে ভদৰ বোলে সেইটো মদাহী জোৱাৰী সেইবোৰ ধেৰ কৈছে তাই মোৰ ল'ৰাটো কথা ক'বলৈ ইমান দিন ক'ত সাহস পালে সেইটোকে কৈছো তাই জীয়েকনো কি ভাল অ তাই জীয়েকনো কিমান ভাল অ তাই জীয়েকে তাৰ কিমান ভাল দিলে ফেইল কৰিলে অ দেউতাৰ পৰা গোটেই উদ্ধ পা মুধলৈ ল'ৰাবোৰে ভাল পায় চবেই ঠগি ঠগি তাইক এৰি দিছে এতিয়া কৈছো ৰাতি ইমান ফুচ ফুচ থকা কথা পাতিব মই কৈছোৱে যে এইবোৰ যিটো ছোৱালী লগত কথা নাপাতিবি এতিয়া মানে সেইজনৰ লগতহে লাগিছে মিনতি জীয়েকৰ লগত লাগিছে মিনতি জীয়েকৰ লগত লাগিছে কিন্তু আকৌ মই কৈছো ন তোক কিন্তু ভাত এসাঁজো নোখায় দেই মিনতি জীয়েক হয় আকৌ দেই তই কিন্তু মনত ৰাখিবি মাক চাইহে জীয়েক মাক যেনেকুৱা আকৌ জীয়েকো তেনেকুৱা হেকা দি থৈ যা মই কৈছো তই এতিয়াই যা মোৰ লগতে ওলাই বৈ গৰমে গৰমে কেচটো ছেটল কৰি থৈ আহিবি মুঠতে মাকক আপত্তি দি থৈ আহিবি জীয়েকৰ কৈ আনিব নোৱাৰো মোৰ আমাৰ ঘৰত এটা নাম আছে আমাৰ সমাজত আমাৰ এটা ষ্টেটাছ আছে তোৰ হে তোৰ সেই বৰবৰুৱা বংশ তোৰ বংশ ডাঙৰ ইজ্জত কত থাকিব মোৰ ইজ্জত কত থাকিব সেইটো কাৰণে কৈছো মই এইবোৰ আগতীয়াকে সাৱধান কৰি দিছো সেইকাৰণে কৈছো দেই তই এতিয়াই যা এই গৰমে গৰমে কেছখন ভঙাই থ এনেই নহলে মিনতি আকৌ ওপৰত উঠিব মই কিন্তু আকৌ কৈ দিলো আকৌ দেই কথাষাৰ গম পালি তই কথাষাৰ মানে মাকৰ জীয়েকৰ কাজিয়া জীয়েকক পঢ়াবলে দি থৈ আহিছিলে পঢ়া নাই জীয়েকে তোৰ পিতেৰলে এইপাত এইপাত চিঠি লিখিছে অ চিঠি লিখিছে মই জানো নহয় মৰমৰ ভদ মৰম ল'বা আমুক তামুক চিঠি ধেৰ লিখিছে তোৰ পিতেৰলে চিঠি দিব ৰ বাপেকে এইটো আহক আজি আকৌ দিম আজি এই বাপেক চুপাই হৈছে গম পাই নহয় নহয় তোৰ পিতেৰে ভালে আছে পিতেৰে ভালে আছে এইবোৰহে বেয়া এতিয়া অলপ দিন আগতে তোৰ ভাগৰ সোণৰ চেইন এডাল যে অ মোৰ সোণৰ চেইন হেৰি আকৌ কাণ ফুলি গম পাওঁ নে গোটেই দুইডাল লগত গম পাওঁ নে তাকে কৈছে বিকি দিছে নে মিনতি জীয়েকক দিছে তইনো কেনেকে গম পাবি অ হে মিনতি জীয়েককো দিব পাৰে তই কেনেকে গম পাবি
সেইটোকে কৈছো আজিকালি ল'ৰাক বিশ্বাস নকৰিবি, এইবোৰ ছোৱালীও বিশ্বাস নকৰিবি। সৰুৰ পৰা তুলি তালি গোহে মতে ডাঙৰ দীঘল কৰি এতিয়া সেইখনে গম পাই এইবোৰ কেৱল সৰুতে একদম সৰুতে টিপিকি ভীমকল খুৱাই মাৰি পেলাই ভাল আছিলে কণীবোৰ কোনে নিয়ে জানো, আমাৰ ইয়াৰ বাপেকটো বিকি দিয়েগে নিবা। কোননো নলিনী, ভালে আছ? কালিহে পৰীক্ষা বহীত বহি কিবা কিবি মোৰ ল'ৰাটোৰ নাম লিখিছে বুলি কৈছে। আকৌ তোকনো কোনে কৈছে? সেইবোৰ মোক কোনো কব লাগে, মই গম পাওঁ নহয়। ৰাম ৰাম, ওচৰ চুবুৰীয়া মানুহ কোনোবাই কিবা কিবি এনেই লগাইছে গম পাওঁ নে? আমাৰ ছোৱালীয়ে চা এইবাৰ মেট্ৰিক দিব গম পাওঁ, সেইবোৰ একো নাই আমাৰ ছোৱালী। সেইকাৰণে দুবছৰ ফেইল কৰিলে তাই, কিন্তু কথা কবি মোৰ ল'ৰাৰ লগত এইবোৰ নীলিমাই কবি নে মনা কবি? ইমানতে সমাপ্ত কৰা, ময়ো এক দিম নহয়, আজিৰ পৰা মই ভালকে কেয়াৰ ল'মেই। ইমান সৰুতে কিহৰ মালি দিবা? নাজানিছিলে কি ভাল পোৱা? হ'ব হ'ব দে, তই বেয়া নাপাবি, মই ছোৱালীক ভাল কৰিম আৰু তই ল'ৰাটো ভাল কৰিবি খালি। ঘৰকেইজনীচোন কাজিয়া লগাই নাইচোন। ওই নলিনী, নলিনী, ওই নলিনী, ওই মিনতি চুলি জোকাতে ধৰি পাত মাৰি চুচৰাই লৈ যা। ঐ কেলে চুলি কোচাত সেই পাক মাৰি নিব, হা কেলে পাক মাৰি নিব? অ' জতপুথ ঘাট, অই তই গোটেইখন লগাইছ, আমাৰ ঘৰখনৰ কণ্ডলখনৰ মেইন গুৰি তই, এইজনী খুৰীটো পেটটো, এই পেটটো বহুত বেয়া, এইহে গোটেইখন লগাইছে। হ'ব দে, তোৰ ঘৰটো চাম নহয়, সময় চবৰে এদিন আহিব, সময় চবৰে আহিব, তাই ভাবিছা আমাৰ ঘৰখনে ভাল, মিনতি জীয়েক বেয়া, তোৰ বোৱাৰী এজনী আনি থৈছে নহয়, চাম এদিন, এদিন বাপেকে ময়ো হাঁহিবলগীয়া পাত্ৰ হ'ব, ভগৱানক সেইটোকে মই দিছোঁ আৰু। তাই গোটেইখন লগাইছে মোৰ কথা। হ'ব হ'ব দিয়া, মোৰ ঘৰ তুমি তেনেকুৱা একো নোপোৱা, নলিনী বুলিহে তোমাক সোধাই আহিলে, মই হ'ব লাগিছে চুলি জোকাতে একদম পাক মাৰি ধৰি ৰাস্তাই ৰাস্তাই চুচালোহেঁতেন, এই মানুহ যেনেকে একদম কথা কৈ অকণো লাভ নাই, লাজ নাইকিয়া চৰত, হে সিহঁতৰ গোষ্ঠীটোৱে এনেকুৱা।